নমস্কাৰ বন্ধু বান্ধৱীসকল, ৰুমি জাখল চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ লৈছোঁ সৰু ল'ৰা ছোৱালীৰ খুবেই এটি প্ৰিয় ডিছ, এইটো হৈছে বেবী ব্ৰেড পিজ্জা। পিজ্জা খাই সকলোৱে ভাল পায় নহয়নে জানো, কিন্তু মই আজি যিটো পিজ্জা বনাবলৈ লৈছোঁ একেবাৰে কম ইনগ্ৰিডিয়েণ্ট আৰু কম সময়ত খুব সহজভাৱে বনাবলৈ চেষ্টা কৰিছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাব, যদি চাই ভাল পায় তেন্তে এটা লাইক কৰি দিব, আপোনাৰ বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিব, আৰু যদি আপুনি মোৰ চেনেলটো নতুন হয় তেন্তে অতি সোনকালে মোক ছাবস্ক্রাইব কৰি লওক। তেন্তে পলম নকৰি আহক, ভিডিঅ'টো ষ্টাৰ্ট কৰি লওঁ। পিজ্জা বনাবৰ কাৰণে মই লৈ লৈছোঁ বিলাহী এটা, এনেকৈ সৰু সৰু টুকুৰা কৰি লৈছোঁ। এইটো মই ট্ৰায়েংগল শ্বেপ আৰু ৰেক্টেংগল শ্বেপ দুটাতে দিছোঁ, আপোনালোকে যেনেকুৱা আছে তেনেকুৱাই কাটিব পাৰে। আধা কেপচিকাম কাটি লৈছোঁ ইয়াতে, আৰু পিঁয়াজ এটাও তেনেকৈ কাটি লৈছোঁ চাৰিকোণীয়া কৰি পেলাই। ইয়াতে ইচ্ছা কৰিলে আপোনালোকে বেলেগ বেলেগ আৰু ভেজিটেবল দিব পাৰে, যিটো আপোনালোকৰ পচন্দ হয় তেনেকৈ, কিন্তু একেবাৰে মিহি মিহিকৈ কুটি ল'ব। আৰু লগতে লৈছোঁ চিজ, এয়া মই বাতিটোতে লৈ লৈছোঁ দুচামুচ টমেটো চচ, আৰু তাতে এফুটা নহৰু মই একেবাৰে মিহিকৈ কুটি লৈছোঁ, আৰু সেইখিনিতে ভালদৰে মিক্স কৰি দিছোঁ। আৰু লগতে দি দিছোঁ 1/4 টিস্পুনতকৈও কম ইয়াতে জালুকৰ গুড়ি, আৰু এইখিনি ভালদৰে এতিয়া মিক্স কৰি ল'ম। টমেটো চচ নলয় ইয়াতে, আপোনালোকে চেজৱান চচ ল'ব পাৰে বা পিজ্জা চচটোও ল'ব পাৰে, কিন্তু মই একেবাৰে সহজভাৱে বনাবলৈ চেষ্টা কৰিছোঁ। আৰু লগতে লৈ ল'ম মই ইয়াতে ক'লা নিমখ, আপোনালোকে প্লেইন নিমখটোও ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই লৈ লৈছোঁ শ্লাইচ ব্ৰেড, ব্ৰেডকেইপিচ যিমান ডাঙৰ হয় আপোনাৰ পিজ্জাটো সিমানেই ডাঙৰ হ'ব। মই যিহেতু সৰুকৈ বনাব বিচাৰিছোঁ সেইকাৰণে সৰু পিচৰ চাইজবোৰেই লৈছোঁ। এতিয়া ব্ৰেড পিচ মই এনেকুৱা ধাৰ লগা গ্লাছ এটাৰে কাটি ল'ম, আপোনালোকে যিকোনো কাটাৰ ইউজ কৰিব পাৰে। এয়া ধুনীয়াকৈ গোলকৈ কাটি আহিলে ব্ৰেড পিচ, এনেদৰে গোটেইকেইপিচ ব্ৰেড মই কাটি ল'ম। ব্ৰেডকেইপিচ নাকাটি পেলাই চাৰিচুকীয়াকৈও ৰাখিব পাৰে, কিন্তু কাটি ল'লে দেখিব ভাল লাগে। এয়া মোৰ ব্ৰেডকেইপিচ কটা হৈ গ'ল, এতিয়া ইয়াৰে এপিচ ব্ৰেডত মই যিটো চচ ৰেডি কৰি ৰাখিছিলোঁ সেই চচটো সানি ল'ম। চচখিনি ভালদৰে লগাই হোৱাৰ পাছত এতিয়া যিখিনি ভেজিটেবল কাটি ৰাখিছিলোঁ সেইখিনি ইয়াৰ ওপৰত এৰেঞ্জ কৰি দিম, কেপচিকাম আৰু বিলাহী আৰু পিঁয়াজে ব্যৱহাৰ কৰিছোঁ মই ইয়াত, গোটেইখিনি ভালদৰে ৰাখি ল'লোঁ ওপৰত। এনেকৈ বাকীকেইপিচ ব্ৰেডো মই ৰেডি কৰি ল'ম, প্ৰথমে চচখিনি সানি লৈছোঁ, তাৰ ওপৰতে যিখিনি ভেজিটেবল কাটি ৰাখিছিলোঁ সেইখিনি দি দিছোঁ। ইয়াতে আপোনালোকে ইচ্ছা কৰিলে ওপৰৰ পৰা চিলি ফ্লেক্স দিব পাৰে বা অৰেগেনো এইবোৰো ইউজ কৰিব পাৰে, কিন্তু মই কৰা নাই যিহেতু মই বনাব বিচাৰিছোঁ একেবাৰে ঘৰতে পোৱা সহজভাৱে বনাব পৰা বস্তু ৰেডি, সেইকাৰণে মই তেনেকুৱা বস্তু একোৱে ইউজ কৰা নাই, কিন্তু আপোনালোকে ইচ্ছা কৰিলে কৰিব পাৰে। এতিয়া ইয়াৰ ওপৰত মই ক'লা নিমখ ছটিয়াই দিছোঁ, ওপৰৰ পৰা এতিয়া অলপ জালুকৰ গুড়ি ছটিয়াই দিছোঁ। এইটো আপোনালোকে যদি বেছি সৰু ল'ৰা ছোৱালী হয় জ্বলা কম খায় তেতিয়া নিদিলেও নিদিব পাৰে, কোনো কথা নাই। এতিয়া ৰেডি কৰি ৰখা পিজ্জাৰ পিচকেইটাৰ ওপৰত মই চিজডোখৰ গ্ৰেট কৰি দিছোঁ, ভালদৰে যাতে কোটিং হৈ যায় চিজখিনিৰে, তেনেকৈ চিজবোৰ দি দিব। আৰু এয়া মোৰ বেবী ব্ৰেড পিজ্জাকেইটা বেক কৰিবৰ কাৰণে ৰেডি হৈ গ'ল। মই কিন্তু অ'ভেনত বেক নাই কৰা, মই টাৱাত বনাবলৈ লৈছোঁ, গতিকে টাৱাখনত প্ৰথমে মই অলপ বাটাৰ এনেকৈ সানি লৈছোঁ। টাৱাখন একেবাৰে কম ফ্লেমত ৰখা আছে, আৰু এতিয়া ৰেডি কৰি ৰখা পিজ্জাৰ পিচকেইটা ইয়াতে দি দিম। গেছটো কিন্তু একেবাৰে কমাই ৰাখিব, বহাই নিদিব। এতিয়া ইয়াৰ ওপৰত এখন গ্লাছৰ লিড দি দিছোঁ যাতে যিখিনি চিজ আমি ব্যৱহাৰ কৰিছোঁ চিজখিনি গলিবলৈ সহজ হয়। বেছি সময় নহয়, খুব বেছি এক মিনিট ৰাখিলেই হ'ল, কেতিয়াবা তাৰ আগতো হয়তো হৈ যাব পাৰে, এইটো গেছৰ ওপৰত কথা। আৰু যেতিয়া চিজখিনি গলি যাব, এয়া চাওক চিজবোৰ গলি গৈছে মোৰ, আৰু তলৰ ফালেও ধুনীয়া এটা ব্ৰাউন কালাৰ আহি গৈছে ব্ৰেডত, গতিকে মই এতিয়া গেছৰ পৰা পিজ্জাকেইটা নমাই ৰাখিম। আৰু ৰেডি হৈ গ'ল মোৰ বেবী ব্ৰেড পিজ্জা, এয়া চাওক ইমান ধুনীয়া লাগিছে দেখিবলৈ নহয়নে বাৰু, খাবলৈও তেনেকৈ বহুত ভাল লাগে,
সৰু ল'ৰা ছোৱালী নহয় ডাঙৰেও খাই খুব ভাল পাব। ইনফেক্ট মই বহুত ভাল পাওঁ খাই এনেকৈ, গতিকে এবাৰ নিশ্চয় ট্ৰাই কৰিব আৰু কেনেকুৱা হ'ল জনাবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ। আৰু নতুন নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। আজিলৈ আহিছোঁ, নমস্কাৰ।